পঞ্চম বারৰ কাৰণে বাংলাদেশৰ প্ৰধানমন্ত্ৰী হবলৈ গৈ আছে শেখ হাসিনা দেওবাৰৰ যে নিৰ্বাচন সেই নিৰ্বাচনত বিপুল ভোটত জয়ী হৈছে আৱামী লীগ বিৰোধী শূন্য এই নিৰ্বাচনত আৱামী লীগে দখল কৰিছে 224ৰ অধিক আসন ইয়াৰ বিপৰীতে আন কেইটা পাৰ্টি জাতীয় পাৰ্টি লাভ কৰিছে 11খন আসন আৰু নিৰ্দলীয় পাৰ্টিসমূহে দখল কৰিবলৈ সক্ষম হৈছে 57খন আসন 299খন আসনত নির্বাচন অনুষ্ঠিত হয়েছিল আর প্রধান বিরোধী দল বাংলাদেশ ন্যাশনালিস্ট পার্টিয়ে এই নির্বাচন বর্জন করেছিল দাবি জানাইছিল নির্বাচনের পূর্বে শেখ হাসিনার পদত্যাগ এখন কেয়ারটেকার গভর্নমেন্ট তারপর নির্বাচন কিন্তু শেখ হাসিনা এই কথা মানি নললে যার পরিপ্রেক্ষিত বাংলাদেশ ন্যাশনালিস্ট পার্টিয়ে এই নির্বাচন বর্জন করলে গোপালগঞ্জ তিনি সমষ্টির বিপুল ভোটত জয়ী হৈছে শেখ হাসিনা আৰু সেই সমষ্টিটোৰ পৰা 1986 চনৰ পৰাই জয় সাব্যস্ত কৰি আহিছে শেখ হাসিনাই 2009 চনৰ পৰা অবিৰত গতিত 15 বছৰৰ কাৰণে আৱামী লীগে চৰকাৰ গঠন কৰিছিল আৰু পুনৰ চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হৈছে আৱামী লীগ ভাৰতবৰ্ষৰ কাৰণে এক প্ৰকাৰ কূটনৈতিকভাৱে ই এক সুখবৰ পৃথিৱীৰ বিভিন্ন দেশে এই নিৰ্বাচনৰ স্বচ্ছতাৰ ওপৰত সন্দিহান প্ৰকাশ কৰিছে কিন্তু ভাৰতবৰ্ষ আৰু চীনে এই নিৰ্বাচনৰ ফলাফলক এক প্ৰকাৰ কূটনৈতিকভাৱে গ্ৰহণ কৰিছে আৰু শেখ হাসিনা তাৎপৰ্যপূৰ্ণভাৱে দেওবাৰে মতদান কৰাৰ পিছত এক গুৰুত্বপূৰ্ণ মন্তব্য ভাৰতবৰ্ষৰ সন্দৰ্ভত কৰিছিল তেওঁ কৈছিলে ভাৰতবৰ্ষ হৈছে বাংলাদেশৰ অন্যতম বিশ্বাসী বন্ধু আৰু যেতিয়া তেওঁৰ পিতৃ মাতৃ ভগ্নী ভাতৃৰ হত্যা কৰা হৈছিল তাৰ পিছত তেওঁক ভাৰতবৰ্ষই আশ্ৰয় দিছিল কেৱল তেওঁকেই নহয় যেতিয়া বাংলাদেশৰ মুক্তিযুদ্ধ চলি আছিলে সেই সময় দিছ পাকিস্তানৰ পৰা পলায়ন কৰা লোককো ভাৰতবৰ্ষই আশ্ৰয় প্ৰদান কৰিছিল তেনে ক্ষেত্ৰত চুবুৰীয়া দেশ এখনত ভাৰতবৰ্ষৰ সৈতে সুসম্পৰ্ক ৰাখিব বিচৰা এখন চৰকাৰ থাকিলে ভাৰতবৰ্ষ কূটনৈতিকভাৱে লাভান্বিত হ'ব কিন্তু মন কৰিবলগীয়া কথাটো হৈছে বাংলাদেশে ভাৰতৰ সৈতে সুসম্পৰ্ক ৰাখিও চীনৰ সৈতে এক যোগাযোগ স্থাপন কৰি আছে আৰু চীনৰ পৰা বিভিন্ন খণ্ডত বিভিন্ন বিনিয়োগ আনিবলৈ সক্ষম হৈছে যাৰ পৰিপ্ৰেক্ষিতত আজিৰ তাৰিখত বাংলাদেশ ভাৰতৰো বন্ধু ৰাষ্ট্ৰ আৰু চীনৰো বন্ধু ৰাষ্ট্ৰ যাৰ কাৰণে আজিৰ তাৰিখত বাংলাদেশৰ এক নিৰ্বাচনত মার্কিন যুক্তরাষ্ট্রয় সন্দিহান প্রকাশ করার পিছতো চীন আর ভারতবর্ষ এক প্রকার গ্রহণ করেছে অন্যতম গুরুত্বপূর্ণ কথা হয়েছে বাংলাদেশ ক্রিকেট দলের অধিনায়ক সাকিব আল হাসানু এবার জয়ী হয়েছে আওয়ামী লীগের বাংলাদেশের মাগুর সমষ্টিরপরা জয়ী সাব্যস্ত হয়েছে ক্রিকেটত যথেষ্ট সুনাম কঢ়িয়াইছিল দেশলৈ গৌরব কঢ়িয়াইছিল কিন্তু এইবার রাজনীতিবিদ হিসাবে দ্বিতীয় ইনিংসট কেনেদরে আগবাই সেয়া লক্ষণীয় হব বাংলাদেশত প্রায় 12 কোটিমান ভোটার আছে কিন্তু এইটো নির্বাচনত মাত্র 40% লোকেহে মতদান সাব্যস্ত করেছে অনাগত সময়ত বিএনপির আহিবলগীয়া প্রত্যাহ্বানসমূহরে কেনেদরে শেখ হাসিনায় মোকাবিলা করে সেয়া লক্ষণীয় হবে।